তদন্তৰ নামত আৰক্ষীয়ে কেৱল হেপাহ পলুৱাই হাৰাশাস্তি কৰিছে নিৰুদিষ্ট সুনীল গগৈৰ পত্নী পুত্ৰ আৰু পৰিয়ালক। নিজৰ বুলিবলৈ একো এটা তথ্য নাই আৰক্ষীৰ হাতত। হায়দৰাবাদৰ চেণ্টাৰ ফৰ DNA ফিংগাৰপ্ৰিণ্টে দিয়া তথ্যৰ আধাৰত শূন্যত গদা ঘূৰাই ফুৰিছে লক্ষীপুৰ আৰক্ষীয়ে। 18 জুনৰ আগলৈকে নাকত তেল দি শুই থকা লক্ষীপুৰ আৰক্ষী হঠাৎ স্মাৰ্ট হৈ পৰিল DNA পৰীক্ষাৰ প্ৰতিবেদন পোৱাৰ পাছত। ষোল্ল দিনে নীৰৱে থকা আৰক্ষীয়ে জগ উঠা মানুহৰ দৰে সিঁচি শেষ কৰি পেলালে সুনীল গগৈৰ 3টা পুখুৰীৰ পানী। কিন্তু তাৰ পাছতো বিজ্ঞানসন্মত তদন্তত বিশ্বাস কৰা আৰক্ষীয়ে উদ্ধাৰ কৰিব নোৱাৰিলে জাহাংগীৰৰ চিহ্ন মুণ্ড। লাভৰ মূৰত মূল মানুহটো নোহোৱা হোৱা ঘৰখনে 3টা পুখুৰী সিঁচি পেলোৱাত লোকচান ভৰিব লগা হ'ল কেইবালাখো টকা। আনফালে পানী সিঁচোতে ব্যৱহাৰ কৰা পাম্পৰ নমুনাই প্ৰমাণ কৰিলে লক্ষীমপুৰ আৰক্ষীৰ স্মাৰ্টনেছ। 3টা পুখুৰী সিঁচোতে জুলুকাত জুলুকে পানী খোৱা লক্ষীমপুৰ আৰক্ষীয়ে এতিয়াও বিচাৰৰ তাত গৰাজ ৰাখিছে সুনীল গগৈক। বিপৰীতে 45 ঘণ্টাৰ মাৰাথন জেৰাৰ পাছতো ঘটনাত তৃতীয় পক্ষ জড়িত থকাৰ স্থিতিত অটল হৈ আছে সুনীল গগৈৰ পুত্ৰ আৰু পত্নী। দুইজনৰ পৰা আজিলৈকে ঘিলাবৰা জনস্বাস্থ্য কাৰিকৰী বিভাগৰ জেলফেৰত অভিযন্তা জয়ন্ত গোস্বামীৰ বিৰুদ্ধে ধাৰাবাহিক অভিযোগ আনিছে সুনীল গগৈৰ পুত্ৰ আৰু পত্নীয়ে। কিন্তু তাৰ পাছতো লক্ষীমপুৰ আৰক্ষীয়ে তদন্তৰ আওতালৈ অনা নাই 20,000 টকা ঘোচ খাই ৰঙাঘৰৰ ভাত খোৱা ইঞ্জিনিয়াৰ জয়ন্ত গোস্বামীক। এনে অৱস্থাত প্ৰশ্ন হয়, কি তথ্য প্ৰমাণৰ আধাৰত লক্ষীমপুৰ আৰক্ষীয়ে অভিযুক্ত সজাইছে সুনীল গগৈক? কোটি কোটি টকীয়া জলজীৱন মিছনৰ ঠিকা কৰা সুনীল গগৈয়ে 41 লাখ টকাৰ জীৱন বীমাৰ ধন সৰকোৱাৰ ফন্দীৰে জাহাংগীৰক হত্যা কৰি নিজে আত্মগোপন কৰা লক্ষীমপুৰ আৰক্ষীৰ থিয়ৰী কোনোপধ্যে হজম কৰিব পৰা নাই ৰাজ্যৰ বহুজনে। লক্ষীমপুৰৰ পৰা সঞ্জীৱ লাহনৰ সহযোগত দীপাংকৰ দাসৰ ৰিপৰ্ট, News18, অসম .ইষ্ট। একেটা কক্ষপথত তাকৰি ঘূৰা দি ঘূৰিছে লক্ষীমপুৰ আৰক্ষী। একেখিনি কথাই সুধি আছে, কি সুধিছে এনে বা ইমান 7-8 ঘণ্টা একেখিনি কথাই সুধিবনে কিভাবে? একেখিনি কথাই সুধি আছে। তদন্তৰ নামত আৰক্ষীয়ে কেৱল হেপাহ পলুৱাই হাৰাশাস্তি কৰিছে নিৰুদিষ্ট সুনীল গগৈৰ পত্নী পুত্ৰ আৰু পৰিয়ালক। নিজৰ বুলিবলৈ একো এটা তথ্য নাই আৰক্ষীৰ হাতত। হায়দৰাবাদৰ চেণ্টাৰ ফৰ DNA ফিংগাৰপ্ৰিণ্টে দিয়া তথ্যৰ আধাৰত শূন্যত গদা ঘূৰাই ফুৰিছে লক্ষীমপুৰ আৰক্ষীয়ে। 18 জুনৰ আগলৈকে নাকত তেল দি শুই থকা লক্ষীমপুৰ আৰক্ষী হঠাৎ স্মাৰ্ট হৈ পৰিল DNA পৰীক্ষাৰ প্ৰতিবেদন পোৱাৰ পাছত। ষোল্ল দিনে নীৰৱে থকা আৰক্ষীয়ে জগ উঠা মানুহৰ দৰে সিঁচি শেষ কৰি পেলালে সুনীল গগৈৰ 3টা পুখুৰীৰ পানী। কিন্তু তাৰ পাছতো বিজ্ঞানসন্মত তদন্তত বিশ্বাস কৰা আৰক্ষীয়ে উদ্ধাৰ কৰিব নোৱাৰিলে জাহাংগীৰৰ চিহ্ন মুণ্ড। লাভৰ মূৰত মূল মানুহটো নোহোৱা হোৱা ঘৰখনে 3টা পুখুৰী সিঁচি পেলোৱাত লোকচান ভৰিব লগা হ'ল কেইবালাখো টকা। আনফালে পানী সিঁচোতে ব্যৱহাৰ কৰা পাম্পৰ নমুনাই প্ৰমাণ কৰিলে লক্ষীমপুৰ আৰক্ষীৰ স্মাৰ্টনেছ। 3টা পুখুৰী সিঁচোতে জুলুকাত জুলুকে পানী খোৱা লক্ষীমপুৰ আৰক্ষীয়ে এতিয়াও বিচাৰৰ তাত গৰাজ ৰাখিছে সুনীল গগৈক। বিপৰীতে 45 ঘণ্টাৰ মাৰাথন জেৰাৰ পাছতো ঘটনাত তৃতীয় পক্ষ জড়িত থকাৰ স্থিতিত অটল হৈ আছে সুনীল গগৈৰ পুত্ৰ আৰু পত্নী। জয়ন্ত গোস্বামীৰ ওপৰতে আমাৰ সন্দেহ আছে।
দুইজনৰ পৰা আজিলৈকে ঘিলাপুৰা জনস্বাস্থ্য কাৰিকৰী বিভাগৰ জেলফেৰত অভিযন্তা জয়ন্ত গোস্বামীৰ বিৰুদ্ধে ধাৰাবাহিক অভিযোগ আনিছে সুনীল গগৈৰ পুত্ৰ আৰু পত্নীয়ে। কিন্তু তাৰ পাছতো লক্ষীপুৰ আৰক্ষীয়ে তদন্তৰ আওতালৈ অনা নাই 20,000 টকা ঘোষ খাই ৰঙাঘৰৰ ভাত খোৱা ইঞ্জিনিয়াৰ জয়ন্ত গোস্বামীক। এনে অৱস্থাত প্ৰশ্ন হয়, কি তথ্য প্ৰমাণৰ আধাৰত লক্ষীপুৰ আৰক্ষীয়ে অভিযুক্ত সজাইছে সুনীল গগৈক? কোটি কোটি টকীয়া জলজীৱন মিছনৰ ঠিকা কৰা সুনীল গগৈয়ে 41 লাখ টকাৰ জীৱন বীমাৰ ধন সৰকোৱাৰ ফন্দীৰে জাহাংগীৰক হত্যা কৰি নিজে আত্মগোপন কৰা লক্ষীপুৰ আৰক্ষীৰ থিয়ৰী কোনোপধ্যে হজম কৰিব পৰা নাই ৰাজ্যৰ বহুজনে। লক্ষীপুৰৰ পৰা সঞ্জীৱ লাহনৰ সহযোগত দীপাংকৰ দাসৰ ৰিপৰ্ট, নিউজ 18, অসম ডট ইষ্ট।